ओम नमः शिवाय। आज मैं आपनालोक ये वीडियो निमख द्वारा केनेको आपनालोके जिकोनो स्त्री होक बा जिकोनो पुरुष होक आकर्षण करिब पारिबो होय आजि जितु उपाय आसे आरो ए उपाय तो रासायनिक जिब्ला विज्ञान आसे बा रासायनिक तंत्र आसे तात पड़े होय आपनालोके देखिसे जे नागते নিমখ দ্বারা মানুহে বহুতখিনি উপায় কৰিব পাৰে আৰু নিমখ দ্বারা যদি কিবা উপায় কৰে তেনেহলে হেতু 100ৰ ভিতৰত 100% লাগি যায় আজি মই মা ভগৱতী এটা এনেকুৱাটা সিদ্ধ মন্ত্ৰ যিটো মন্ত্ৰ আজিলৈকে ফেল হোৱা মই দেখাই নাই যদিহে ভাল কামত ব্যৱহাৰ কৰে বা আপোনাৰ যদি প্ৰতিদেৱ যদি বেয়া হৈছে আপোনাৰ কথা নুশুনে আপোনাৰ প্ৰতিদেৱৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰে নাইবা কাৰোবাৰ যদি মহিলা বেয়া পথলৈ গৈছে তেখেতক ভাল পথলৈ আনিবৰ কাৰণে আপোনালোকে এই তন্ত্ৰটো ব্যৱহাৰ কৰিব পাৰে হয় আৰু যিসকলে বেয়া কামত ব্যৱহাৰ কৰিব সেইসকলক মই এক্সট্ৰাকৈ কৈছোঁ সেইসকলে ভিডিঅ'টো আধাতে এৰি থৈ গুচি যাব পাৰে কাৰণ এইটো ভিডিঅ' তাহাঁতৰ কাৰণে নহয় আৰু যদি ইয়াৰ পৰা যদি চাই পেলাই কৰিব বিচাৰেও তেনেহ'লে সেইটো পচিবল কেতিয়াও নহয় কেতিয়াও কামত নাখা দিব উল্টাই তাহাঁতৰ হানিহে হ'ব আৰু আজি এইটো ভিডিঅ'ত মই যিটো মন্ত্ৰ ক'ম সেই মন্ত্ৰটো মই আধা ক'ম সম্পূৰ্ণ নকওঁ মন্ত্ৰটো যিটো মই ক'ম সেই মন্ত্ৰ ফাঁকি মই এটা শব্দ মই নাইকিয়া কৰি দিম হয় যিটো মই মন্ত্ৰ ক'ম সেই মন্ত্ৰ ফাঁকি মই এটা শব্দ নাইকিয়া কৰি দিম যাতে আপোনালোকে মোক মেছেজ কৰে বা কণ্টেক্ট কৰে আৰু সোধে যেন আপোনালোকৰ মই জানি লওঁ কি প্ৰব্লেম হৈছে সেইটোৰ ওপৰত বেছ কৰি পেলাইহে মই আপোনাক সেই এটা শব্দ ক'ম কাৰণ এইবিলাক যিবিলাক তন্ত্ৰ হয় বেয়া মানুহৰ হাতত যদি পৰি যায় তেনেহ'লে দিগদাৰ আছে সেইকাৰণে মই মন্ত্ৰ ফাঁকি ক'ম যদিও এটা শব্দ মই নাইকিয়া কৰি দিম যদি কাৰোবাৰ সঁচাকৈ প্ৰয়োজন আছে আপোনালোকে মোক কণ্টেক্ট কৰি পেলাই ল'ব পাৰে হয় প্ৰচেছটো খালি এনেকুৱাই আপোনালোকে কৰিব লাগিব কি অকণমান নিমখ ল'ব নিমখখিনি আপোনালোকে এখন প্লেটত থ'ব আৰু প্লেটখনৰ পিনে চাই পেলাই যিটো মন্ত্ৰ আপোনালোকক মই ক'ম সেই মন্ত্ৰটো আপোনালোকে 108 বাৰ নাইবা 41 বাৰ নাইবা 51 টাইমছ মুঠতে যিমান মাতিব পাৰে যিমান মাত আপোনালোকে মাতিব পাৰে সিমানেই আপোনালোকৰ কাৰণে চবতকৈ ভাল হ'ব আৰু এইটো উপায় আপোনালোকে কৰিব লাগিব বুধবাৰে বুধবাৰৰ বাহিৰে যিকোনো বাৰত কৰিব নোৱাৰিব আৰু যদি বিচাৰে কৰোঁ বুলি কৰিব পাৰে কিন্তু চবতকৈ বেছি বুধবাৰটো চবতকৈ বেষ্ট হয় এতিয়া মই মন্ত্ৰ ফাঁকি কৈ দিছোঁ আপোনালোকে এখন বহি লওক আৰু পেন এটা লওক মন্ত্ৰ ফাঁকি লিখি লওক ওম ভগৱতী ভগ ভাগ दायनी देवदंती मम वश्यम कुरु कुरु स्वाहा हय ओम भगवती भग भाग दायनी देवदंती मम वश्यम कुरु कुरु स्वाहा याद जो लिखा से देवदंती तात है अपना लोग के हस्बैंड नाइबा वाइफ जक बखीकरण करिब इच्छा आसे हे गराकी व्यक्ति नाम कोबो आरो हे নিমখখিনি তেখেতৰ খাদ্য বা চব্জি হওক বা দালি হওক অকণ মিক্স কৰি দিব দেখিব যে যিগৰাকী ব্যক্তিৰ কাৰণে আপোনালোকে এইটো উপায় কৰিছে সেইগৰাকী ব্যক্তি মনৰ যিবিলাক ধাৰণা আছে ভাৱ ধাৰণা আছে সেইটো কমপ্লিট চেঞ্জ হৈ যাব আৰু আপোনাৰ সান্নিধ্যত থাকিব আপোনাৰ কথা শুনিব কিন্তু মই আকৌ কৈছোঁ কোনো বেয়া ক্ষেত্ৰত ইউজ নকৰিব এতিয়া মন্ত্ৰ ফাঁকি মই কৈছোঁ যদিও তাৰে এটা শব্দ নাইকিয়া কৰি দিছোঁ কাৰোবাক যদি প্ৰয়োজন হৈছে মোক সুধিব পাৰে মাই কণ্টেক্ট নম্বৰ ইজ 6002895351 আৰু আপোনালোকে মোক মেইল কৰিব পাৰে মেইল আই ডি হৈছে admin@searchstops.com বহুতে সোধে যে আপোনাৰ মেইল আই ডিটো মই বুজি নাপাওঁ মই কৈ দিছোঁ শুনক এডৱিন তাৰপিছত আপোনালোকে @ দিব লাগিব তাৰপিছত searchstops.com থেংক ইউ